তাৰ অধ্যায় ওঠৰৰ শ্লোক নম্বৰ বাষষ্ঠিত ভগৱানে স্বয়ং কৈ আছে যে অৰ্জুন সেই পৰমেশ্বৰৰ শ্বৰ্ণলৈ যোৱা যাৰ কৃপাত পৰম শান্তি আৰু শাস্বত স্থান অৰ্থাৎ শতলোক প্ৰাপ্ত হ'ব সেই পৰমেশ্বৰ কোন হয় ক'ত আছে কেনেকুৱা জানিবৰ কাৰণে নিশ্চয় শুনক জগতগুৰুত্বদৰ্শী সন্ত ৰামপাল দেৱ মহাৰাজৰ অমৃত পচন সৰ্বপৱিত্ৰ ধৰ্ম পবিত্ৰ শাস্ত্ৰৰ আধাৰত পৰম পিতা পৰমাত্মা পূৰ্ণ ব্ৰহ্ম গোটেই সৃষ্টিৰ ৰচনাকৰ্তা কুল মালিক কবিৰ পৰমেশ্বৰ দেৱৰ অসীম কৃপাত আপোনালোকে এই যথাৰ্থ জ্ঞান শুনিবলৈ পাইছে সেই পুণ্যাত্মাসকলৰ ভাগ্য ধন্য যিসকলে এই সৎসংগ শুনিবলৈ পাইছে আপোনালোকক ৰাতিপুৱাৰ সৎসংগত ইয়াক কোৱা হৈছিল যে কাল ভগৱানে আমাক সকলোকে নিজৰ স্বাৰ্থত নিজৰ কাৰ্য সিদ্ধি কৰিবলৈ অৰ্থাৎ এক লাখ মানৱ শৰীৰধাৰী প্ৰাণীৰ সূক্ষ্ম শৰীৰক তপত শিলাক ভাজি খোৱা আকৌ এওঁলোকক চোৰাশিলাত জোনীত ঘূৰাই থকা সেয়াই তেওঁৰ মূল উদ্দেশ্য হয় আৰু এই কাল ভগৱানে যথাৰ্থ জ্ঞান যি পৰমাত্মাৰ হয় পূৰ্ণ ব্ৰহ্ম কোন হয় কেনেকুৱা হয় তেওঁক পোৱাৰ যি বিধি আছে পূৰ্ণ মুক্তিৰ মাৰ্গ আছে সেয়া পূৰ্ণৰূপেৰে লুকুৱাই ৰখা হৈছে পোহৰলৈ আহিবলৈ দিয়া হোৱা নাই কাল প্ৰেৰণাৰে যিমানে ঋষি মহি সন্ত দেৱতা পৈগম্বৰ হৈছে তেওঁলোকে কেৱল কাললৈ ব্ৰহ্মলৈহে জ্ঞান দিছে যে এওঁ পৰমাত্মা হয় আৰু এওঁক নিৰাকাৰ বুলি কৈছে এতিয়া নিৰাকাৰ বুলি কিয় কোৱা হৈছে কাৰণ এই কাল ভগৱানে ব্ৰহ্মই এই একৈশ ব্ৰহ্মাণ্ডৰ স্বামী ক্ষে ক্ষৰ পুৰুষে এনেকুৱা লোক বেদ আৰম্ভ কৰি দিলে আৰু বেদত জ্ঞান ব্ৰহ্মলৈকেহে তথ্য পোৱাৰ বিধি ব্ৰহ্ম সাধনাৰে তথ্য দি দিলে আৰু যি মূল জ্ঞান আছিলে বেদৰ সূক্ষ্মবেদ সেয়া লুকুৱাই দিলে যাৰ আধাৰত ঋষিসকলে মহিসকলে সাধুসকলে শ্ৰদ্ধালুসকলে পৰমাত্মাৰ দৰ্শন পাবলৈ চেষ্টা কৰিছে আৰু চেষ্টা কৰি কৰি তেওঁলোকে পৰমাত্মাক নাপালে যি বিধিৰে পৰমাত্মাৰ লগত তেওঁলোকৰ সাক্ষাৎ নহ'ল যি বিধিৰে তেওঁলোকে সাধনা কৰে কৰি আছিলে সেই সাধনা সেই পূজা পৰমাত্মাক কোৱাৰ সাক্ষাৎকাৰ কৰাৰ নাছিলে কেনেকুৱা সাধনা যেনেকৈ সৎ যুগ যাক মেডিটেশ্যনৰ নাম দিয়া হৈছে আজিকালি মডাৰ্ণ যুগত হজ যুগ যেনেকৈ হাজাৰ হাজাৰ বছৰলৈকে সাধনা কৰিছিল তেন্তে হজ যুগ যিটো আছিল এয়া কালে নিজৰ কাৰ্যৰ দ্বাৰা নিজৰ নিজৰ কাম সিদ্ধ কৰিবৰ বাবে এয়া আৰু অজ্ঞান এই মানৱ সমাজত বিয়পাই দিলে আৰু দ্বিতীয়টো ওম নামৰ মন্ত্ৰ যজুবেদ অধ্যায় নম্বৰ চল্লিছৰ শ্লোক মন্ত্ৰ নম্বৰ শ্লোক কওক বা মন্ত্ৰই কওক কোন্ধৰত তাতে স্পষ্ট কৰা আছে যে ওমৰ কেৰ ওম নামৰ জপ ওম নামৰ স্মৰণ কাম কৰি কৰি স্মৰণ কৰা বিশেষ আগ্ৰহেৰে এক শ্ৰদ্ধাৰ লগত ইয়াত স্মৰণ কৰা আৰু মানৱ জীৱনৰ মূল কৰ্তব্য জানি ওম নামৰ স্মৰণ কৰা যাৰ দ্বাৰা আপোনালোকক যি এই স্থুল শৰীৰৰ ভিতৰত এটা সূক্ষ্ম শৰীৰ আছে সেই সূক্ষ্ম শৰীৰত এটা এই ওম নামৰ জপেৰেই এটা এনেকুৱা শক্তি আহি যায় সিদ্ধি আহি যায় আৰু তেওঁ ইয়াৰ উপাৰ্জনৰ আধাৰত দেৱ ৰূপ ধাৰণ কৰি স্বৰ্গ আদি মহাসৰ্গত নিজৰ কৰ্ম অনুসৰি গুচি যায় আৰু ব্ৰহ্মসাধনা কৰোতাজন ওম নামৰ জপ কৰোতা সৎ যোগ কৰাজন কাৰণ ইয়াত এতিয়া ৰাতিপুৱা কোৱা হৈছিল যে যেনেকৈ কৰ্ম কৰিবা তেনেকুৱাই ফল পাবা সৎ যোগ যিজনে কৰিলে মেডিটেশ্যন কৰে হাজাৰ বছৰলৈ ইয়াৰ বেলেগকৈ বেনিফিট পোৱা যায় বেলেগকৈ লিখা হয় ওম নামৰ জপ কৰিলে ইয়াৰ বেলেগ একাউণ্ট থাকে যেনেকৈ গায়ত্ৰী মন্ত্ৰ আছিলে বনাই ৰাখিছিলে এই অজ্ঞানীসকলে যজুৰ্দ অধ্যায় নম্বৰ ছয়ত্ৰিছৰ মন্ত্ৰ নম্বৰ তিনিত গায়ত্ৰী মন্ত্ৰ কোৱা হৈছে আৰু ইয়াৰ লগত নিজৰ ভাৱ অনুসাৰে ওম নাম লগাই লৈছে কিয়নো এই ব্যক্তিবোৰে আজিলৈকে এয়াও নাজানে যে যজুৰ বেদৰ যাক আপোনালোকে গায়ত্ৰী মন্ত্ৰ বুলি কয় এয়া যজুৰ্বেদৰ এটা মন্ত্ৰহে হয় এইটো নিজৰ ভাৱনাৰ পৰা কিছু কিছু উপনিষদৰ পৰা কিছু অংশ ৰাখিছিলে কিছু ক'ৰবাৰ পৰা কিন্তু এতিয়া এয়া গম পোৱা গ'ল যে বেদবোৰ পঢ়ি যে যজুৰ্বেদ অধ্যায় নম্বৰ অধ্যায় নম্বৰ ছয়ত্ৰিছৰ মন্ত্ৰ তিনি আৰু ইয়াৰ আগত ওম লগোৱা বহুত বেয়া হয় কাৰণ ওমটো ব্ৰহ্মৰ মন্ত্ৰ হয় আৰু এয়া যজুবেদ অধ্যায় নম্বৰ ছয়ত্ৰিছৰ শ্লোক তিনি হয় এয়া পূৰ্ণ পৰমাত্মাৰ মহিমা হয় পৰমাক্ষৰ ব্ৰহ্মৰ তথ্য হয় এতিয়া যেনেকৈ কোনোৱে প্ৰধানমন্ত্ৰীৰ লগত স্থানত মুখ্যমন্ত্ৰী লিখিলে প্ৰধানমন্ত্ৰীক এপ্লিকেশ্যন লিখাৰ সময়ত সেই প্ৰধানমন্ত্ৰী ইয়াক স্বীকাৰ নকৰিব ইয়াৰ পৰিৱৰ্তে বহুত খঙাল হৈ পৰিব যেনেকৈ প্ৰধানমন্ত্ৰী বেলেগ কোনোবাই মুখ্যমন্ত্ৰী বুলি সম্বোধন কৰে তেতিয়া তেওঁৰ বুদ্ধিৰ পৰিচয় পোৱা যায় আৰু তেওঁ অনুভৱ কৰে যে আৰু মূৰ্খ ব্যক্তি আৰু কোনো জ্ঞান নাই তেন্তে যিসকল ব্যক্তিয়ে এই যজুবেদ অধ্যায় নম্বৰ ছয়ত্ৰিছ মন্ত্ৰত ওম নাম যোগ দি ওম ভূৰ্ভুব বনাই ল'লে এয়া যথেষ্ট ভুল কৰিলে এওঁলোকে পৰমাত্মা জ্ঞানহীন আছিল নেকি পৰমাত্মাই নাজানিছিলে নেকি যে এই মন্ত্ৰ এয়া ইনকমপ্লিট থাকি গ'ল পৰমেশ্বৰে যি বাণী উচ্চাৰণ কৰি দিলে ইয়াক মিক্স কৰাটো ইয়াক নষ্ট কৰা হয় যিকোনো এড কৰা যেনেকৈ গাড়ীৰ পিষ্টন বনাই ৰাখিছে কোম্পানীয়ে আৰু ইয়াতে কোনোবাই চতুৰতা দেখালে ইয়াৰ লগত ইয়াৰ লগত এটা নটৱেল কৰি দিলে যে এতিয়া বহুত বঢ়িয়া পিষ্টন হৈ গ'ল ইটো ইয়াৰ নষ্ট কৰি পেলালে কোম্পানীয়েটো একেবাৰে একুৰেট বনাই পঠাই দিছিলে আৰু এইটোৱে সঠিক কাম কৰে তেন্তে কোৱাৰ ভাৱ এইটো যেনেকৈ কোনো এটা এই এক যিকোনো বেদৰ এক মন্ত্ৰ দুই মন্ত্ৰ দহ মন্ত্ৰ বিশ মন্ত্ৰ অথবা যেনেকৈ শ্ৰীমদ ভাগৱত গীতাৰ এটা অধ্যায় আৰু প্ৰতিদিন কৰিছিলে এওঁলোকে পাঠ কৰিছিলে তেন্তে এওঁলোকৰ একাউণ্ট বেলেগকৈ লিখা হয় তেন্তে সকলোৰে বেনিফিট সেই সাধকসকলে পাইছিলে কিন্তু মুক্তি নহৈছিলে পৰমাত্মাৰ সৈতে সাক্ষাৎকাৰ নহৈছিলে যিটো কাৰণত এওঁলোকে হজ যোগ কৰিলে মেডিটেশ্যন কৰিলে হাজাৰ বছৰলৈকে সাধনা কৰিলে ঋষি মহিসকলে কিন্তু তেওঁলোকে পৰমাত্মাৰ সৈতে সাক্ষাৎকাৰ নাপালে তেওঁলোকে কেৱল ব্ৰহ্মাণ্ডৰ প্ৰকাশ হৃদয়ত চাই ল'লে অন্তঃকৰণত আৰু ইয়াকেই প্ৰকাশ মানি লৈছে প্ৰকাশকেই পৰমাত্মা বুলি মানিছে এতিয়া পুণ্যাত্মাসকল এয়া কি কোৱা হৈছে যে আমি পৰমাত্মাৰ প্ৰকাশক দেখিছোঁ পৰমাত্মাৰ প্ৰকাশ আছে কিন্তু পৰমাত্মা নাই এই কথাটো যুক্তিহীন যেনেকৈ কোনোবাই কয় যে মই সূৰ্যৰ পোহৰ দেখিছোঁ আৰু কয় সূৰ্য নায়েই সেয়াটো নিৰাকাৰ হয় দেখা নাযায় তেন্তে তেওঁ অন্ধ হয় আৰু বেলেগ কোনো এজনৰ পৰা শুনা কথাটোকে কৈ আছে এনেকৈয়ে এই ঋষি মহৰষিসকলে প্ৰভুক নিৰাকাৰ বুলি কৈ আছে তেওঁলোকৰ নিজৰ কোনো অনুভৱ নাছিলে তেওঁলোকৰ কোনো পৰমাত্মাৰ প্ৰাপ্তি নাছিলে না তেওঁলোক বেদৰ সৈতে পৰিচিত আছিলে যিটো কাৰণত তেওঁলোকে নিজৰ লোক বেদ দন্তকথা সৃষ্টি কৰিলে যে পৰমাত্মা নিৰাকাৰ হয় আৰু কেৱল পৰমাত্মাৰ পোহৰহে চাব পৰা যায় সমাধি আদি লগায় সাধনাৰে উপাসনাৰে এতিয়া পুণ্যাত্মাসকল এতিয়া কি কোৱা হৈছে যে যেনেকৈ এটা পুখুৰীৰ ভিতৰত পুখুৰীৰ পানীৰ তলত সূৰ্যৰ পোহৰ সূৰ্যৰ আলোক ইয়াৰ ওপৰত পৰি আছে ইয়াৰ প্ৰতিবিম্ব আছে পানী আৰু তাতেই পোহৰ ৰিফ্লেক্ট হৈ সেই পুখুৰীৰ কাষতে বনাই থোৱা কোনো ঘৰৰ কোনো কোঠালি তাৰ এটা প্ৰতিবিম্বীফ্লেকশ্যন হৈ গুচি যায় তেন্তে সেই ৰিফ্লেকশ্যনত সূৰ্যৰ আকাৰ দেখা পোৱা নাযায় কেৱল সূৰ্যৰ পোহৰহে দেখা পোৱা যায় এতিয়া সেই পোহৰ কক্ষত কক্ষত দেখা পোৱা পোহৰক কোৱা হৈছে যে এয়া সূৰ্যৰ পোহৰ হয় কিন্তু সূৰ্যক নিৰাকাৰ বুলি কৈছে তেন্তে তেওঁলোকৰ কোনো জ্ঞানেই নাই এনেকুৱাই ধৰি লোৱা যে সংসাৰূপী কোঠালিত এই ব্ৰহ্মাণ্ডত ব্ৰহ্মাণ্ডই কোৱা বা অন্ধ বুলি কোৱা নতুবা পিণ্ড কোৱা এই এই পিণ্ড শৰীৰক পিণ্ড কোৱা হয় আৰু ব্ৰহ্মাণ্ডক অন্ধ বুলি কোৱা হয় কাৰণ ইয়াৰ আকাৰ কণীৰ দৰে হয় কণীৰ নিচিনা ইয়াৰ আকাৰ হয় তেন্তে অন্ধ আকাৰ অন্ধক অৰ্থাৎ ব্ৰহ্মাণ্ডত সেই পূৰ্ণ পৰমাত্মাৰ পোহৰ এনেকৈ ৰিফ্লেক্ট হৈ আহিছে যেনেকৈ সৰুবৰৰ পানীৰে ৰিফ্লেক্ট হৈ প্ৰতিবিম্ব কেৱল পোহৰৰ প্ৰতিবিম্ব কোঠালি পাই গ'ল আৰু সেই কোঠালিৰ ভিতৰত চাওতাজনে এয়া দেখিছে যে যে মই সূৰ্যৰ পোহৰ দেখিছোঁ কিন্তু পৰমাত্মা নিৰাকাৰ কেৱল ইয়াৰ পোহৰহে দেখা পোৱা যায় তেন্তে এনেকুৱা সিদ্ধান্ত হয় এই অজ্ঞান ঋষিসকল বেদ জ্ঞানহীন ঋষি মহি আৰু দেৱতা আৰু গুৰু ব্ৰাহ্মণসকলৰ যিসকলে এতিয়ালৈকে পৰমাত্মাক নিৰাকাৰ বুলি কৈছে আৰু লগতে এয়া কোৱা হয় যে প্ৰভুৰ ডিভাইন লাইট পৰমাত্মাৰ পোহৰ চাব পাৰি প্ৰকাশ পৰমাত্মা প্ৰকাশ পুঞ্জ হয় অৰ্থাৎ সেই ৰিফ্লেক্ট যি পোহৰ দেখিলে ইয়াকে ভগৱান বুলি কৈছে তেওঁ নিৰাকাৰ হয় এতিয়া পুণ্যাত্মাসকল ইয়াৰ কোনো সিদ্ধান্তই যিকোনো সদগ্ৰন্থৰ লগত মিল নাখায় পৰমাত্মা কেনেকুৱা হয় ক'ত থাকে তেওঁৰ কেনেকৈ তেওঁৰ প্ৰাপ্তি হ'ব পাৰে ইয়াৰ বিষয়ে আমাৰ সৎগ্ৰন্থত বহুত সুন্দৰকৈ বিৱৰণ দিয়া আছে আৰু যি ব্ৰহ্মক তেওঁলোকে নিৰাকাৰ বুলি মানে তেওঁ নিজৰ বিধান বনাই ৰাখিছে তেওঁ এটা প্ৰতিজ্ঞা কৰি ৰাখিছে যে মই কেতিয়াও কাকো এই দৰ্শন নিদিওঁ না বেদত বৰ্ণিত বিধিৰে না কোনো জপেৰে তপেৰে না ক্ৰীড়াৰে পুণ্যত্মাসকল পৰমাত্মাক কোৱাটো অত্যন্ত সহজ কিন্তু এয়া নিশ্চিত হোৱাটো যি সাধনা আমি কৰি আছোঁ সেয়া ঠিক হোৱা নে নহয় আৰু যি জ্ঞান আমি প্ৰাপ্ত কৰিছোঁ এয়া একেবাৰে শাস্ত্ৰ অনুকূল এয়া বিশ্বাস হোৱাটো অত্যন্ত কঠিন হয় আৰু যেতিয়ালৈকে এয়া বিশ্বাস নহয় তেন্তে আপোনাৰ বুদ্ধি ভিন ভিন প্ৰকাৰৰ ভ্ৰমিত কৰা জ্ঞানৰ পৰা আঁতৰি নাযায় ইয়াৰ বাবে দাসৰ প্ৰয়ত্ন এইটো যে সকলো সৎগ্ৰন্থ আপোনালোকৰ সভ্য সমাজ আজি বিদ্বান সমাজ হয় শিক্ষিত সমাজ হয় ভনী ছোৱালী ভাই বৃদ্ধ ডেকা সন্তান সকলো শিক্ষিত হয় আখৰৰ জ্ঞান তেওঁলোকৰ পূৰ্ণ ৰূপত আছে আৰু আমাৰ সৎগ্ৰন্থত হিন্দীত লিপিবদ্ধ হৈছে প্ৰথমতেতো সংস্কৃতত আছিল আৰু অনুবাদকৰ্তাই যেনেকৈয়ে অনুবাদ কৰিলে সেই অনুবাদক আমি পঢ়িব পাৰোঁ আৰু আমাৰ বাবে আটাইতকৈ সুখৰ কথা এইটো যে এই সংস্কৃত ভাষাটো যি ইয়াৰ লিপিও দেৱনাগিৰি হয় আৰু হিন্দী যি আমি পঢ়িব পাৰোঁ সহজে সেয়াও দেৱনাগিৰি লিপিতে আছে তেন্তে য'ত তেওঁলোকে ভুল ভ্ৰান্তি কৰিলে অনুবাদ কৰোঁতে যদি বিচলিত হৈছে তেন্তে আমি ইয়াক সহজতে চাব পাৰোঁ সেই সংস্কৃতকো আমি পঢ়িব পাৰোঁ তেতিয়া আকৌ আমি ইয়াৰ শব্দাৰ্থ আমি নিজেই তত্ব জ্ঞানৰ আধাৰত সুচাৰু আৰু ঠিক কৰিব পাৰোঁ ইয়াক শুদ্ধ কৰিব পাৰোঁ এনেকুৱাই কৰি আছো তেন্তে বুন্যাত্মাসকল সকলোতকৈ আগত আমি এইটো সিদ্ধ কৰিব লাগে যে পৰমাত্মা নিৰাকাৰ নে সাকাৰ হয় ইয়াত আমি আমাৰ সৎগ্ৰন্থকেই মুখ্য মানিব লাগিব কাৰণ পৰমাত্মাৰ যিকোনো জ্ঞানেই আমি আগলৈ ঢোল বজাই ফুৰোঁ আমি কোনো সৎগ্ৰন্থৰ অৱশ্যে সহযোগ লওঁ আৰু ইয়াৰ অৱশ্যেই নাম লওঁ যেনেকৈ পুৰাণ হওক যেনেকৈ পুৰাণৰ আধাৰত বেদৰ আধাৰতে সকলোৱে এয়াই কয় যে পৰমাত্মা নিৰাকাৰ হয় আৰু এওঁলোকে এয়া কৈছিল যে ব্ৰহ্মা বিষ্ণু মহেশ্বৰ অজৰ অমৰ হয় সৰ্বেশ্বৰ মহেশ্বৰ মৃত্যুঞ্জয় কালজয় এওঁলোকৰ ওপৰত আৰু কোনো শক্তি নাই এওঁলোকৰ কোনো মাতা পিতা নাই এতিয়া আমি আজিলৈকে এয়াই শুনি আহিছো আৰু যিকোনো ধৰ্মৰ শ্ৰদ্ধালুসকলেৰে বিচাৰ বিমৰ্শ কৰক তেওঁলোকে এইটোৱেই ক'ব যে পৰমাত্মা নিৰাকাৰ হয় মুছলমানসকলে ইয়াত বেচুন বুলি কয় আৰু ইছাইসকলে সেই পৰমাত্মাক নিৰাকাৰ অৰ্থাৎ ফৰ্মলেছ গড বুলি কয় ফৰ্মলেছ মানে যাৰ কোনো আকাৰ নাই কিন্তু পবিত্ৰ বাইবেলত পৰমাত্মাক নৰাক বুলি কয় মনুষ্যৰ দৰে বুলিয়েই লিখিছে আৰু পবিত্ৰ কুৰাণ শ্বৰীফতো পৰমাত্মা হাকাৰ বুলি কোৱা হৈছে তেন্তে নিৰাকাৰ যি আজিলৈকে আমি এয়া শুনি আহিছোঁ যে পৰমাত্মা নিৰাকাৰ হয় এই জ্ঞান আমি ক'ৰ পৰা গ্ৰহণ কৰিলোঁ লগ বেদ আছিল ইয়াক লোক বেদ আছিলে লোককথা আছিলে এয়া শাস্ত্ৰ প্ৰমাণিত জ্ঞান নাছিলে এতিয়া আমি সেই সদগ্ৰন্থবোৰক পুনৰ আধাৰ বনোৱাব লাগিব তেতিয়া আমাৰ বুদ্ধি ভিন ভিন প্ৰকাৰে ভ্ৰমিত কৰোঁতা জ্ঞানৰ পৰা আঁতৰি এটা তত্ব জ্ঞানত পৰমাত্ম জ্ঞানৰ ওপৰত স্থিৰ হ'ব তেতিয়াহে আমি সাধক হওঁ গীতাৰ অধ্যায় নম্বৰ দুই শ্লোক নম্বৰ তেৱন্নত কোৱা হৈছে যে অৰ্জুন যিটো সময়ত তোমাৰ বুদ্ধি ভিন ভিন প্ৰকাৰৰ ভ্ৰমিত কৰোৱা জ্ঞানৰ পৰা আঁতৰি এটা পৰমাত্ম তত্বত স্থিৰ হৈ পৰিব তেতিয়াতো তুমি যোগী হ'বা যোগ প্ৰাপ্ত কৰিবা এয়া চাব পবিত্ৰ শ্ৰীমদ ভাগৱত গীতা গীতা প্ৰেছ গৌৰখপুৰৰ পৰা প্ৰকাশিত হয় ইয়াৰ অনুবাদক হয় জয়দয়াল গোৱেব ডকা অধ্যায় নম্বৰ দুই আৰু শ্লোক নম্বৰ ফিফটি থ্ৰী তেৱন্ন নানা প্ৰকাৰৰ বচন শুনি বিচলিত হোৱা তোমাৰ বুদ্ধি যেতিয়া পৰমাত্মাত অচল স্থিৰ ৰৈ যাব তেতিয়া তুমি যোগক প্ৰাপ্তি কৰি ল'বা অৰ্থাৎ তোমাৰ পৰমাত্মাৰ লগত নৃত্য সংযোগ হৈ পৰিব ইয়াত স্পষ্টকৈ কোৱা হৈছে যে নানা প্ৰকাৰৰ বচন শুনি বিচলিত হোৱা তোমাৰ বুদ্ধি যেতিয়া পৰমাত্মাত অচল স্থিৰ ৰৈ যাব তেতিয়া তুমিতো যোগক প্ৰাপ্ত হ'বা যেতিয়া তুমি ভগত হ'বা তোমাৰ সাধনা ষ্টাৰ্ট হ'ব যোগক প্ৰাপ্ত হ'বা সাধনা ষ্টাৰ্ট কৰিবা এতিয়া পুণ্যাত্মাসকল সকলোতকৈ আগত আপোনালোকক পবিত্ৰ বাইবেল দেখুৱাওক পবিত্ৰ বাইবেলৰ ভিতৰত আপোনালোকে নিজ চকুৰেই চাব পাৰিব যে পৰমাত্মাই ছয় দিনতে সৃষ্টি ৰচনা কৰিলে সপ্তম দিনত তেওঁ সিংহাসনত গৈ বহিলে প্ৰথম দিনত তেওঁ কি ৰচিলে দ্বিতীয় দিনা এয়া ৰচনা কৰিলে তৃতীয় দিনত এইখিনি ৰচিলে চতুৰ্থ দিনত এইখিনি আৰু পঞ্চম দিনত এইখিনি ৰচিলে আৰু ষষ্ঠ দিনত তেওঁ কি ৰচনা কৰিলে কিয়নো আমি শ্বৰ্টত পঢ়িম আৰু বহুত জ্ঞান শুনাবলগীয়া আছে এয়া চাব পবিত্ৰ বাইবেল সম্পূৰ্ণ জীৱন অধ্যয়ন বাইবেল এয়া ক'ৰ পৰা চকোৱা হৈছে ইয়াত দেখুওৱা হৈছে সম্পূৰ্ণ জীৱন অধ্যয়ন বাইবেল ইয়াত ইংৰাজীত লিখা আছে ইয়াত তলত ইয়াৰ প্ৰকাশনা দি ইয়াত হিন্দীত লিখা আছে ইয়াত পঢ়ি লওঁ পবিত্ৰ বাইবেল সম্পূৰ্ণ জীৱন অধ্যয়ন বাইবেল প্ৰবন্ধক সম্পাদক ডেভিড ষ্টুৱাৰ্ড ইংৰাজী প্ৰধান সম্পাদক ডনাল্ড চি ষ্টামছ এম এম ডি বি সংযুক্ত সম্পাদক জে বেচলে আৰ্ডামছ পি এইচ ডি সম্পাদকীয় সমিতি ষ্টানলি এন হৰ্টন পি এইচ ডি অধ্যক্ষ উইলিয়াম ডাব্লিউ মেন্সিছ পি এইচ ডি উপাধ্যক্ষ এতিয়া চাব ফুল বাইবেল ফুল লাইভ ষ্টাডি বাইবেল লাইভ পাব্লিচাৰ্চ ইণ্টাৰনেশ্যনেল স্প্ৰিংফিল্ড মিছৌৰি ইউ এছ এছৌৰি অৰ্থাৎ ইয়াৰ এতিয়া আমি চাম ইয়াৰ উৎপত্তি গ্ৰন্থত ফেৰী ষ্টাৰ্টৰ পৰা য'ৰ পৰা এই গ্ৰন্থৰ আৰম্ভ হয় সেয়াই দেখুৱাই আছোঁ আপোনালোকক এইটো চাব জেনেছিছ অৰ্থাৎ উৎপত্তি এয়াই এয়া ইংৰাজীৰ পৰা হিন্দীলৈ অনুবাদ কৰা হৈছে এয়া উৎপত্তি নম্বৰ এক অধ্যায় হয় এয়া আৰম্ভ ইয়াৰ পৰা হৈছে আৰু ইয়াৰ পৃষ্ঠা নম্বৰ চাৰি পৃষ্ঠা নম্বৰ চাৰি ইয়াৰ পৰা চাব আরম্ভ আদিতে পরমেশ্বরে আকাশ আর পৃথিবীর সৃষ্টি কৰিলে পৃথিবী অসুবিধাজনক আর খালি পৰি আসলে আর গভীর পানির উপর এন্ধার আসলে তথা পরমেশ্বরের আত্মা পানির ওপৰত ঘুরে ফুঁসিলে যেতিয়া পরমেশ্বরে কলে আলোকময় হওক আলোকময় হয়ে গল পরমেশ্বরে আলোকক দেখিলে ভাল লাগিলে আর পরমেশ্বরে পোহৰক এন্ধাৰৰ পৰা পৃথক কৰিলে আৰু পৰমেশ্বৰে পোহৰক দিন আৰু এন্ধাৰক ৰাতি বুলি ক'লে তথা সন্ধিয়া হ'ল ৰাতিপুৱালে এনেকৈ প্ৰথমটো দিন হৈ গ'ল আকৌ ৰচনা কৰিলে ৰাতি হ'ল আকৌ দিন হ'ল এই প্ৰকাৰেই দ্বিতীয়টো দিন হৈ গ'ল আকৌ ৰাতি হ'ল আকৌ দিন হ'ল এয়া তৃতীয়টো দিন হৈ গ'ল এতিয়া ইয়াত চাওঁ এয়া চতুৰ্থ দিন ৰাতি হ'ল আকৌ ৰাতিপুৱা হ'ল এই প্ৰকাৰে এয়া চতুৰ্থ দিন অৰ্থাৎ ইয়াত যি ৰচনা কৰা হ'ল আমি আমাৰ প্ৰয়োজনীয় কথা দেখোঁ পঞ্চম দিন ৰাতি হ'ল আকৌ দিন হ'ল এনেকৈ পঞ্চম দিনটো শেষ হ'ল পশু পক্ষী প্ৰথমে সৃষ্টি কৰিলে এতিয়া চাব এতিয়া আকৌ কি ইয়াৰ ইয়াৰ পৰা পৰমাত্মাই ক'লে ইয়াত এয়া ছাব্বিছ নং শ্লোক হয় এয়া অধ্যায় একৰ এয়া ছাব্বিছ নম শ্লোক হয় আকৌ পৰমেশ্বৰে ক'লে আমি মানুহক নিজৰ স্বৰূপ অনুসৰি নিজৰ সমানে বনালো আৰু এয়া সাগৰৰ মাছ আৰু আকাশৰ চৰাই আৰু ঘৰুৱা জীৱ জন্তু আৰু সমগ্ৰ পৃথিৱীত আৰু সকলো বগাব পৰা জন্তুৰ ওপৰত যিয়ে পৃথিৱীত বগাব পাৰে তাৰ ওপৰত মানুহে অধিকাৰ কৰিব সিহঁতক খাবলৈ কোৱা নাই কেৱল সিহঁতৰ কণ্ট্ৰলাৰ হওক বুদ্ধি বেছি হওক তেতিয়া পৰমেশ্বৰে মানুহক নিজৰ স্বৰূপ অনুসৰি উৎপন্ন কৰিলে নিজৰ স্বৰূপ অনুসৰি পৰমেশ্বৰে তেওঁক উৎপন্ন কৰিলে নৰ আৰু নাৰী কৰি তেওঁ মনুষ্যৰ সৃষ্টি কৰিলে এয়া সাতাইছ নম্বৰ ছাব্বিছ আৰু সাতাইছ নম্বৰ শ্লোকত এয়া অনুবাদ সেই শ্লোকবোৰৰ বাক্যবোৰৰ ইয়াত স্পষ্ট কৰি দিছে যে মই মনুষ্যক নিজৰ স্বৰূপ অনুসৰিয়েই নিজৰ নিচিনাকৈয়ে বনাওঁ পৰমেশ্বৰে ক'লে তেতিয়া পৰমেশ্বৰে মনুষ্যক নিজৰ স্বৰূপ অনুসৰি উৎপন্ন কৰিলে নিজৰ স্বৰূপ অনুসৰিয়েই পৰমেশ্বৰে তেওঁলোকক উৎপন্ন কৰিলে নৰ আৰু নাৰী কলিতাও মনুষ্যৰ সৃষ্টি কৰিলে এতিয়া পুণ্যাত্মাসকল এয়া সেই প্ৰমাণিত সদগ্ৰন্থ যাক গোটেই খ্ৰীষ্টান ধৰ্মই এক প্ৰমাণিত শাস্ত্ৰ বুলি মানে অদ্বিতীয় শাস্ত্ৰ বুলি মানে ইয়াৰ বাহিৰে কোনো কথাকে স্বীকাৰ নকৰে আৰু ইয়াত কৈ আছে যে পৰমাত্মা সাকাৰ হয় আৰু নৰ আকাৰ হয় মনুষ্যৰ দৰে হয় কাৰণ তেওঁ কৈছে যে মই মনুষ্যক নিজৰেই স্বৰূপ অনুসৰি উৎপন্ন কৰিম আৰু পৰমেশ্বৰে মানুহক নিজৰ স্বৰূপৰ দৰে বনাই দিয়ে যদি ভগৱান কেনেকৈ থাকি গ'ল ফৰ্মলেছ কেনেকৈ হৈ গ'ল এতিয়া আকৌ এটা কনচেপ্ট ক্লিয়াৰ কৰি ৰাখিছে পবিত্ৰ সৎগ্ৰন্থই যে পৰমাত্মাই যিকোনো প্ৰাণীক কোনো অন্য প্ৰাণীক খোৱাৰ আদেশ দিয়া নাই মাংস খোৱাৰ এলাউড নাই আনকি পশু পক্ষীবোৰকো নহয় মানুহৰটো কথাই বেলেগ এতিয়া চাব এয়া এই পবিত্ৰ বাইবেলৰ উৎপত্তি গ্ৰন্থ আমি পঢ়ি আছোঁ ছাব্বিছ সাতাইছ আমি পঢ়ি লৈছোঁ পৃষ্ঠানম্বৰ এতিয়া আমি পাছলৈ আহিলো চাৰি পঢ়ি পঢ়ি এয়া আমি পাঁচ পঢ়ি আছোঁ আৰু এয়া ছয় নম্বৰ দিনত আমি পঢ়ি আছোঁ পঞ্চম ইয়াত সমাপ্ত হৈ গ'ল ছয় নম্বৰ এতিয়া ভগৱান ছাব্বিছ সাতাইছ আমি পঢ়ি লৈছোঁ ইয়াক তেতিয়া পৰমেশ্বৰে মানুহক নিজৰ স্বৰূপ অনুসৰি উৎপন্ন কৰিলে নিজৰ স্বৰূপ অনুসৰি পৰমেশ্বৰে এওঁলোকক উৎপন্ন কৰিলে নৰ আৰু নাৰী কৰি তেওঁ মানুহৰ সৃষ্টি কৰিলে আকৌ পৰমেশ্বৰে তেওঁলোকক ক'লে শুনা যিমান বীজ থকা সৰু সৰু গছ গোটেই পৃথিৱীৰ ওপৰত আছে আৰু যিমান বৃক্ষত বীজ থকা ফল আছে সেই সকলো মই তোমালোকক দিছোঁ এয়া তোমালোকৰ ভোজনৰ বাবে ইয়াক ফাইনেল কৰি দিছে ঊনত্ৰিছ নম্বৰ শ্লোকত বাক্যত যে পৰমেশ্বৰে তেওঁলোকক ক'লে মানুহক শুনা যিমান বীজ থকা সৰু সৰু এইফালে চাব কোনোবাই ভাবিব আকৌ আঠাইচটো পঢ়া নাই আৰু পৰমেশ্বৰে তেওঁলোকক আশীৰ্বাদ দিলে আৰু ক'লে তেওঁলোকক ক'লে যে বংশবিস্তাৰ কৰা মনুষ্যক পৃথিৱীত ভৰি পৰা আৰু এইবোৰক নিজৰ বস কৰি লোৱা আৰু সমুদ্ৰৰ মাছবোৰ আৰু আকাশৰ চৰাই চিৰিকটিবোৰ আৰু পৃথিৱীত বগাই থকা সকলো জন্তুৰ ওপৰত অধিকাৰ ৰখা অৰ্থাৎ তোমালোক এইবোৰতকৈ বেছি বুদ্ধিমান হৈ থকা এইবোৰক কণ্ট্ৰলত ৰাখা যেনেকৈ হাতী সিংহ বাঘ ভালুক চাৰ্কাছত বান্ধি সিহঁতক নচোৱাব ধৰিলে মানুহে খাবলৈ কোৱা নাই আকৌ পৰমেশ্বৰে তেওঁলোকক ক'লে শুনা যিমান বীজ থকা সৰু সৰু গছ গোটেই পৃথিৱীৰ ওপৰত আছে আৰু যিমান বৃক্ষত বীজ থকা ফল আছে এই সকলো মই তোমালোকক দিছোঁ এয়া তোমালোকৰ ভজনৰ বাবে ঠিক আছে এতিয়া আগলৈ চোৱা ত্ৰিশত আৰু যিমান পৃথিৱীৰ পশু আৰু আকাশৰ পক্ষী আৰু পৃথিৱীত বগাই ফুৰা জন্তু আছে তাত যিসকলৰ প্ৰাণ আছে সেই সকলোকে খাবলৈ মই মই গোটেই সেউজীয়া সেউজীয়া গছ দিছোঁ আৰু তেনেকুৱাই হৈ গ'ল তেতিয়া পৰমেশ্বৰে যিবোৰ বনাইছিলে সকলোকে দেখিলে তেন্তে কি কি দেখিলে যে সেয়া যথেষ্ট ভাল তথা ৰাতি হ'ল আকৌ দিন হ'ল এই প্ৰকাৰে ছয় নম্বৰ দিন হৈ গ'ল এই আকাশ আৰু পৃথিৱী আৰু তেওঁৰ গোটেই সেনা বনোৱা সমাপ্ত হৈ গ'ল আৰু পৰমেশ্বৰে নিজৰ কাম যেনেকৈ তেওঁ কৰিছিলে সপ্তম দিনা সমাপ্ত কৰিলে আৰু তেওঁ নিজৰ কৰি থকা সকলো কামৰ পৰা সপ্তম দিনত বিশ্ৰাম কৰিলে আৰু পৰমেশ্বৰে সপ্তম দিনটোক আশীৰ্বাদ দিলে আৰু এয়া পবিত্ৰ প্ৰমাণিত হয় সপ্তম দিনত পৰমাত্মাই বিশ্ৰাম কৰিলে ঠিক আছে এতিয়া এয়া ইমানলৈ বিচাৰ কৰাৰ কথা আছে যে এটা যথেষ্ট ভাল বিচৰণীয় বিষয় হয় যে পৰমাত্মাৰ যি পূৰ্ণ ব্ৰহ্ম আছিলে পূৰ্ণ পৰমাত্মাই সৃষ্টি ৰচিলে আৰু ছয় দিনত গোটেই ৰচনা ৰচি সপ্তম দিনা সেই পৰমেশ্বৰ গুচি গ'ল এই কালক এই পৃথিৱী আদি দি পেলাই ক'ত গুচি গ'ল নিজৰ সৎ লোকত নিজৰ সিংহাসনত বিৰাজমান হ'ল সিংহাসনত বিৰাজমান হ'ল তাতে গৈ বহিল এতিয়া ইয়াৰ ইয়াৰ আগত যি পবিত্ৰ বাইবেলত যদি ক'ৰবাত কোনো মাংস খোৱাৰ আদেশ আছে তেন্তে এইটো পূৰ্ণ পৰমাত্মাৰ নহয় সেয়া কোনো অন্য দেৱতাৰ দেৱদূতৰ বা প্ৰেতৰ অথবা ভূতৰ আদেশ হয় তেন্তে সেই আদেশ মানি যদি কোনোবাই ভুল কৰি পেলায় তেন্তে পৰমাত্মাৰ বিধান খণ্ডিত হ'ব যেনেকৈ এজন ব্যক্তিৰ এজন দাৰোগা পুলিচ বন্ধু আছিল আৰু সেই ব্যক্তিয়ে এদিন নিজৰ পুলিচ বন্ধুক ক'লে যে মোৰ এজন প্ৰতিবেশীয়ে মোৰ লগত বহুত কাজিয়া পেচাল কৰি থাকে মোক সদায় অশান্তি দি থাকে ইয়াৰ কিবা ব্যৱস্থা কৰা এছ এইচজনে ক'লে যে যোৱা তাক মাৰা আৰু মই চাই ল'ম আদেশ পাই নিজৰ বন্ধু এছ এইচ অধিকাৰীৰ সেই ব্যক্তিজনে আহি নিজৰ প্ৰতিবেশী নিজৰ শত্ৰুক লাঠিৰে মাৰিলে লাঠিৰ কোব পৰাত সেই শত্ৰুজনৰ মৃত্যু হ'ল এতিয়া সেই এচেচজনেই যি বন্ধু আছিল তেওঁক ধৰি আনিলে আৰু জেলত ভৰাই থ'লে তেওঁৰ শাস্তি মৃত্যুদণ্ড হ'ল এতিয়া পুণ্যত্মাসকল সেয়া ৰজাৰ বিধান হয় কোনোৱে যদি কাৰোবাৰ হত্যা কৰে তেওঁক মৃত্যুদণ্ড দিয়া হ'ব আৰু সেই ব্যক্তিজনে নিজৰ বন্ধু অধিকাৰীৰ আজ্ঞা পালন কৰিলে যাৰ দ্বাৰা ৰজাৰ বিধান ভাঙি গ'ল বিধান ভঙাৰ বাবে তেওঁ শাস্তি পালে এই প্ৰকাৰে এই পবিত্ৰ বাইবেলত আগলৈ যদি ক'ৰবাত লিখা আছে মাংস খোৱা ইয়াত এনেকুৱাও লিখা আছে এনেকুৱাসকলৰ মাংস খোৱা এনেকুৱা নাখাবা এনেকুৱা লিখা আছে কিন্তু এয়া পৰমাত্মাৰ বিধান নহয় এয়া কোনো অজ্ঞাতৰ অৰ্থাৎ কোনো দেৱতাৰ আদেশ হয় অন্য অন্য দেৱতাৰ সেয়া মান্য নহয় ইয়াক মানিলে আমি অপৰাধী হৈ যাম পৰমাত্মাই শাস্তি দিব এতিয়া প্ৰসংগ চলি আছে যে পৰমাত্মা নিৰাকাৰ হয় নে সাকাৰ হয় পৰমাত্মা সাকাৰ হয় আৰু আগলৈ দেখুৱাওক যে এই পবিত্ৰ বাইবেলত তিনি ভগৱান ব্ৰহ্মা বিষ্ণু মহেশ্বৰ এই তিনিওজনৰ ইয়াতো ইয়াৰ প্ৰমাণ আছে কিন্তু সেই জ্ঞান নোহোৱাৰ বাবে ইয়াক বুজিব পৰা নাই যে সেই তিনি দেৱতা অৰ্থাৎ তিনি ভগৱান কোন হয় এতিয়া চাব অলপ মৌখিকভাৱে কৈছো দাসে ইয়াত কি লিখিছে আগলৈ যে প্ৰভুৱে নৰ নাড়ী কৰি সৃষ্টি কৰিলে আদম আৰু হাৱাৰ এক আদম ব্যক্তি বনালে আৰু তেওঁৰে এই পত্নী বনালে হাৱা আৰু তেওঁলোকক এখন বাগিচাত এৰি দিলে প্ৰভুৱে এতিয়া এই দুয়োৰে এই উৎপত্তি যেতিয়া হৈ গ'ল তেতিয়া পৰমাত্মা গুচি গ'ল আৰু কালি শাসনভাৰ চম্ভালিলে এই ব্ৰহ্মই আৰু তেওঁ নিজৰ পুত্ৰক চম্ভালিবলৈ দিলে ব্ৰহ্মা বিষ্ণু মহেশ তিনিওজনকে এতিয়া ইয়াত কি লিখা আছে যে ভগৱানে আদম আৰু হৱাক এখন বাগিচাত এৰি দিলে আৰু তেওঁলোকৰ স্পেচিয়েল তেওঁলোকৰ ভাল বেয়া কোনো জ্ঞান নাছিল তেওঁলোকক এইটো কৈ দিলে যে এই বাগিচাৰ যি মাজত গছ আছে ইয়াৰ ফল নাখাবা ইয়াৰ ফল যদি খোৱা তেন্তে তোমালোক মৰি যাবা ভগৱান গুচি গ'ল তেওঁলোক বাগিচাত ঘূৰি ফুৰিছিলে কোৱা হয় সাপ আহিলে আৰু সাপে ক'লে যে তুমি বাগিচাৰ মাজত থকা ফলৰ বৃক্ষৰ ফলক কিয় খোৱা নাই বাৰু তেতিয়া আদম আৰু শবাই ক'লে যে আমাক পৰমাত্মাই মানা কৰি থৈছে আৰু যদি আমি মাজত থকা গছৰ ফল খাওঁ তেন্তে আমি মৰি যাম সাপে ক'লে যে ভগৱানে মিছা কয় তোমালোকক ভ্ৰমিত কৰিছে তেওঁ নিবিচাৰে যে ইয়াক খোৱাৰ পিছত তোমালোকৰ ভাল আৰু বেয়াৰ জ্ঞান হওক আৰু ভাল বেয়া জ্ঞান হোৱাৰ পিছত তোমালোকে ইয়াত ভগৱানৰ দৰে সকলো কাৰ্য কৰিবলৈ ধৰিবা তোমালোক নমৰাই ফল খাই চোৱা সেই সাপে কোৱাৰ পিছত তেওঁলোকে সেই ফল খালে তেতিয়া তেওঁলোকে অনুভৱ কৰিলে তেওঁলোকৰ নিচা আঁতৰিল অনুভৱ কৰিলা আমিতো নগ্ন হয় নিবস্ত্ৰ হয় তেতিয়া তেওঁলোকে গছৰ পাত ছিঙি নিজৰ গুপ্ত অংগত বান্ধি ল'লে আকৌ ভগৱান আহিল সন্ধিয়া সময়ত বাগিচা ফুৰিবলৈ এনেই ফুৰিবলৈ তেতিয়া তেওঁ মাত লগালে যে আদান হোৱা তোমালোক ক'ত আছা তেতিয়া তেওঁলোকে ক'লে যে আমি ইয়াত লুকাই আছোঁ আপোনাৰ আগত আমি লাজ পাইছোঁ ভয় খাইছোঁ কিয়নো আমি নগ্ন অৱস্থাত আছোঁ এতিয়া ভগৱানে ক'লে যে তোমালোকক কোনে ক'লে যে তোমালোক নগ্ন হৈ আছা তোমালোকে কি সেই মাজৰ গছডালৰ ফল খাইছা তেতিয়া তেওঁলোকে ক'লে হয় আমি সেই মাজৰ গছডালৰ ফল খাই পেলাইছোঁ কোনে ক'লে যে সৰ্পই ক'লে মোৰ পত্নীক ভ্ৰমিত কৰি তুলিলে এই পত্নীয়ে কোৱাৰ পিছত ময়ো খাই ললোঁ আদমে ক'লে আকৌ তেওঁলোকক তাৰ পৰা স্বৰ্গৰ বাগিচাৰ পৰা উলিয়াই অভিশাপ দিলে যে যোৱা তোমালোক তলত পৃথিৱীত পেলাই দিলে আৰু পৰিশ্ৰম কৰি খোৱা আৰু এতিয়া চাওক এয়াই পবিত্ৰ বাইবেল আৰু পৃষ্ঠ নম্বৰ ন এতিয়া উৎপত্তি অধ্যায় তিনি চলি আছে মনুষ্যৰ পতন ইয়াহ পৰমেশ্বৰে যিমান বনৰীয়া পশু বনাইছিলে সেই সকলোৰে ভিতৰত সাপ ধুত আছিলে সি স্ত্ৰীক ক'লে যে সঁচাকৈ পৰমেশ্বৰে কৈছিলে নেকি যে তুমি এই বাগিচাৰ কোনো ফল খাব নোৱাৰিবা স্ত্ৰীগৰাকীয়ে ক'লে সৰ্পক সৰ্পক ক'লে এই বাগিচাৰ বাগিচাৰ বৃক্ষৰ ফল আমি খাব পাৰিম কিন্তু যি বৃক্ষ বাগিচাৰ মাজত আছে তাৰ ফলৰ বিষয়ে পৰমেশ্বৰে কৈছে যে না তুমি ইয়াক খাবা নাই ইয়াক চুবা নহ'লে মৰি যাবা তেতিয়া সৰ্পই স্ত্ৰীক ক'লে তুমি নিশ্চয় নমৰা পৰমেশ্বৰে এতিয়া গম পাইছে যে যিদিনা তুমি সেই তাৰ ফল খাবা সেইদিনাই তোমাৰ চকুক ফুল খাবা আৰু তুমি ভাল বেয়াৰ জ্ঞান লাভ কৰি পৰমেশ্বৰৰ তুল্য হৈ পৰিবা যেতিয়া স্ত্ৰীগৰাকীয়ে দেখিলে সেই বৃক্ষৰ ফল খোৱাৰ বাবে ভাল আৰু চাবলৈ মনোমোহা আৰু বুদ্ধি দিয়াৰ বাবে যোগ্যও হয় আৰু তেতিয়া তেওঁ ইয়াক ছিঙি পেলাই খালে আৰু নিজৰ স্বামীকো দিলে আৰু নিজেও খালে তেতিয়া সেই দুয়োৰে চকু খুলি গ'ল আৰু তেওঁলোকে গম পালে যে তেওঁলোক নগ্ন অৱস্থাত আছে সেইকাৰণে তেওঁলোকে আঞ্জিৰৰ পাত চিঙি লেংটি বনাই ললে তেতিয়া ইয়াক হোৱা পৰমেশ্বৰে যিদিনৰ ঠাৰ সময়ত বাগিচাত ঘূৰি ফুৰিছিলে ফুৰিছিলে কিবা শব্দ শুনা পালে তেতিয়া আদম আৰু তেওঁৰ পত্নীয়ে বাগিচাৰ বৃক্ষৰ মাজত পৰমেশ্বৰৰ পৰা লুকাই পৰিলে তেতিয়া পৰমেশ্বৰে মাতি আদমক সুধিলে তুমি ক'ত আছা যদি ভগৱানে এইটো কথা গমেই পোৱা নাছিলে তেন্তে ভগৱান কিহৰ যদি এই কথাটো আদমকেই সুধিব লাগে কথা এইটো নহয় এতিয়া সত্যটো সন্মুখলৈ আহিব চাবা তেওঁ ক'লে মই আপোনাৰ শব্দ শুনি পেলাই এই বাৰীত অৰ্থাৎ বাগিচাত ভয় খাই গৈছিলোঁ কাৰণ মই নগ্ন অৱস্থাত আছো সেইকাৰণে লুকাই আছিলোঁ তেওঁ ক'লে যে কোনে তোমাক কৈছে যে তুমি নগ্ন হৈ আছা যিডাল বৃক্ষৰ ফল মই তোমাক খাবলৈ মানা কৰিছিলোঁ কি তুমি সেই ফলক খাইছা আদমে ক'লে যিগৰাকী স্ত্ৰীক তুমি মোৰ লগত থাকিবলৈ পঠাইছা তেওঁৱেই মোক সেই বৃক্ষৰ ফল খাবলৈ দিছে আৰু মই খালো তেতিয়া য়াহুৱা পৰমেশ্বৰে স্ত্ৰী স্ত্ৰীয়ে ক'লে পৰমেশ্বৰে স্ত্ৰিক ক'লে এয়া ক হ'ব লাগিছিল তুমি এয়া কি কৰিলা স্ত্ৰীয়ে ক'লে যে সৰ্পই মোক ভ্ৰমিত কৰি তুলিলে সেয়ে মই খাইছোঁ এতিয়া আগলৈ চোৱা ইয়াৰ পৃষ্ঠ নম্বৰ দহত এতিয়া উৎপত্তি তিনি উৎপত্তি তিনি আৰু চাৰি তিনি উৎপত্তি তিনিয়ে চলি আছে আয়ত্ন বিচত আদমে নিজৰ পত্নীৰ নাম হবা ৰাখিলে আৰু যিমান মানুহ জীৱিত আছে সেই সকলোৰে আদি মাক হ'ল হোৱা পৰমেশ্বৰে আদম আৰু তেওঁৰ পত্নীৰ বাবে আহক আমি এতিয়া সেই শ্ৰদ্ধালুসকলৰ অনুভৱবোৰ জানো যিসকলে জগতগুৰু তত্ত্ব দৰ্শী সন্ত ৰামপাল দেৱ মহাৰাজৰ পৰা দীক্ষা প্ৰাপ্ত কৰিছে তথা তেওঁয়ে কোৱা ভক্তিমাৰ্গ এওঁলোকে অৱলম্বন কৰি আছে নমস্কাৰ ছাৰ নমস্কাৰ ছাৰ কি নাম আপোনাৰ মোৰ নাম কমলদেৱ ঋষিদেৱ হয় ছাৰ কমলদেৱ আপুনি ক'ৰ পৰা আহিছে ছাৰ মই ৰিয়া বিহাৰৰ বাসিন্দা হয় কমলদেৱ আপুনি সন্ত ৰামপালদেৱ মহাৰাজৰ পৰা নাম দীক্ষা কেতিয়া ল'লে ছয় জুন দুহেজাৰ সোতৰত সন্ত ৰামপালদেৱ মহাৰাজৰ পৰা নাম দীক্ষা লোৱাৰ আগতে আপুনি কি ভক্তি সাধনা কৰিছিল ছাৰ আগতে মই কবিৰ মঠত আছিলোঁ যেতিয়া চতুৰ্থ শ্ৰেণীত পঢ়ি আছিলোঁ সেই সময়ত কবিৰ মঠত লৈছিলোঁ নাম দীক্ষা তাৰপিছত ছাৰ কিছুদিনৰ পিছত দেৱীৰ পূজা কৰিবলৈ ধৰিলোঁ দুৰ্গাৰ তাৰপিছত আকৌ তাৰপিছত গুচি গ'লোঁ আনন্দমাৰ্গী পন্থীলৈ তাতেও একো লাভ নহ'ল তাৰপিছত গুচি গ'লোঁ শিৱগুৰুত শিৱগুৰুত শিৱ চৰ্চাৰ বাবে বহু ঠাইলৈ গ'লোঁ তাতেও না কোনো পৰমাত্মাৰ দৰ্শন হ'ল যি কামৰ বাবে মই গৈছিলোঁ যে মালিকক লগ পাওঁ পৰমাত্মাক লগ পাওঁ যিয়ে সকলোকে বনাইছে সেই পৰমাত্মাক বিচাৰি মই ঘূৰি ফুৰিব ধৰিলোঁ ছাৰ এনেকৈ ঘূৰি ফুৰি মই ইয়াতেও একো নাপালোঁ শিৱগুৰু তাৰপিছত মই সন্তমঠলৈ আহিলোঁ সন্তমঠটো প্ৰায় তিনি চাৰি বছৰ থকাৰ পিছত তাতেও মই যি বিচাৰি আছিলোঁ যে সকলোৰে মালিক সেই পৰমাত্মা হয় আৰু কিতাপত পঢ়িছিলোঁ কিবা আৰু সন্তসকলে কয় যে পৰমাত্মা নিৰাকাৰ হয় তাতেও কয় যে পৰমাত্মা নিৰাকাৰ হয় তাৰপিছত সেই পন্থও এৰি দিলোঁ তাতেও একো লাভ নহ'ল তাৰপিছত মই সন্তমঠৰ পৰা গুচি গ'লোঁ মই মুছলমান ধৰ্মলৈ মুছলমান ধৰ্মত ডাঙৰ ডাঙৰ মৌল আনাক লগ কৰিলোঁ আৰু পৰমাত্মাৰ বিষয়ে সুধিলোঁ তেতিয়া তেওঁলোকে ক'লে যে পৰমাত্মা নিৰাকাৰ হয় কিন্তু তেওঁ দৰ্শন দিয়ে তেতিয়া ক'লোঁ ঠিক আছে মই দৰ্শন কৰিব বিচাৰোঁ সেই মালিকৰ আৰু তাৰ বাবে মই আপোনাৰ ওচৰলৈ আহিছোঁ তেতিয়া ক'লে দীক্ষা ল'ব লাগিব বধ হ'ব লাগিব তেতিয়া মই মুছলমান ধৰ্মত দীক্ষিত হ'লোঁ তালৈ যোৱাৰ পিছত বহু ঠাইত জলচা ইত্যাদিৰ বাবে গ'লোঁ কিন্তু তেওঁলোকে ক'লে যে যেতিয়ালৈকে গৰু মাংস নোখোৱা পৰমাত্মাক দৰ্শন কৰিব নোৱাৰা তেতিয়া ক'লোঁ যে পৰমাত্মাৰ দৰ্শন যেতিয়া হৈ যাব ছাৰ তেতিয়া মাংস কি যিয়ে কয় মই খোৱা আৰম্ভ কৰিম কিন্তু তাতেও দৰ্শন নাপালোঁ ক'লে যে আপুনি জামা মছজিদত শুব লাগিব অকলে সেয়াও কৰিলোঁ মই কিন্তু আল্লাহক মই তাতেও লগ নাপালোঁ দুই তিনি বছৰ তাত থাকিলোঁ নামাজো পঢ়িছিলোঁ সকলো বিধি বিধানেৰে কেৱল মাংস নাখাইছিলোঁ মই কৈ দিছিলোঁ যিদিনা মই আল্লাহৰ দৰ্শন কৰিব পাৰিম আল্লাহে মোৰ লগত কথা পাতিব আৰু লগ পাই যাম তেওঁক সেইদিনাহে মই মাংস খাম তাৰপিছত ছাৰ মই বহুত কষ্ট কৰিলোঁ নামাজ পঢ়িলোঁ বহুত মৌলবীৰ লগত ঘূৰিলোঁ কিন্তু আল্লাহক ক'তোৱেই লগ নাপালোঁ তাৰপিছত তাৰ পৰা লাহে লাহে মন আঁতৰিব ধৰিলে যাৰ বাবে গৈছিলোঁ যে মই পৰমাত্মাক লগ পাম আল্লাহক লগ পাম তাতেও সফলতা নাপালোঁ তাৰপিছত ছাৰ মই গুচি গ'লোঁ দ্বীপজ্যোতি জাগতি সংস্থানলৈ আশুতোষ মহাৰাজৰ তাত দীক্ষা ল'লোঁ আশুতোষ মহাৰাজৰ ওচৰত প্ৰায় তিনিবছৰ থাকিলোঁ তাত যি দীক্ষা ল'লোঁ তাত ক'লে যে ইয়াত আপুনি পৰমাত্মাক দৰ্শন কৰিব পাৰিব ঈশ্বৰক আপুনি চাব পাৰিব গতিকে ছাৰ তাতেও মই বহুত আস্থাৰে গ'লোঁ যি যি পন্থতেই গ'লোঁ বহুত আস্থাৰে সেই পৰমাত্মাৰ দৰ্শন কৰিবৰ বাবে যে পৰমাত্মা কোন হয় সকলোৰে মালিক এজন তেওঁৰ সন্ধানত গ'লোঁ কিন্তু ক'তোৱে মই পৰমাত্মাৰ দৰ্শন নাপালোঁ তাৰপিছত ছাৰ মই সন্ত কুমাৰ স্বামীৰ পিছত তাৰপিছত মই গ'লোঁ ইছাই ধৰ্মলৈ ঈচা মছিৰ ওচৰত দীক্ষা ল'লোঁ তাতে পানীত ডুবাই দিয়া হয় তেওঁলোকক বাপটিষ্ট বুলি কোৱা হয় ছাৰ তেওঁলোকে ক'লে যে এই পানীৰ ভিতৰতে আপোনাৰ সাক্ষাৎ হৈ যাব পৰমেশ্বৰৰ যেতিয়া তাত দীক্ষা ল'লোঁ তেতিয়া তাতো ওপৰলৈ অহাৰ পিছত সুধিলে পাষ্টৰসকলে যে কিবা দেখা পালানে মই ক'লো একো দেখা নাপালোঁ ক'লে কিছুদিন ইয়াত থাকা আপুনি দেখিব পৰমেশ্বৰে দৰ্শন দিব তাতেও প্ৰায় তিনিবছৰ থাকিলোঁ তিনি বছৰ থকাৰ পিছত ছাৰ মোৰ মন আৰু না মোৰ আৰ্থিক স্থিতি ভাল হ'ল না শাৰীৰিক লাভ হ'ল কিবা না ঈশ্বৰৰ দৰ্শন হ'ল মোৰ গতিকে ছাৰ তাৰ পিছত মোৰ মনলৈ আহিল যে এতিয়া ভক্তি নকৰোঁৱেই আৰু আৰু লাহে লাহে মই নাস্তিকতাৰ ফালে আগবাঢ়িব ধৰিলোঁ ছাৰ কি কাৰণত আপুনি সন্ত ৰামপালদেৱ মহাৰাজৰ শৰণলৈ আহিলে এনেকুৱা হ'ল মোৰ ল'ৰাটোৱে ক'লে যে এজন সন্ত আছে তেওঁৰ প্ৰৱচন সতংগৰ কিবা কৈ আছে সৎস টিভিত সন্ত ৰামপালদেৱ মহাৰাজে গতিকে আপুনি সেয়া চাওক দেউতা তেতিয়া ক'লোঁ মই আৰু কাকোৱেই নাচাওঁ মই এতিয়া আৰু কোনো সন্তৰ ওচৰলৈ নাযাওঁ মই ভাগৰিছোঁ কাৰোৱে সৎসংগ নাচাওঁ কিন্তু সি বহুত জোৰ কৰিলে মোৰ ল'ৰাটোৱে তেতিয়াহে মই সেই সৎসংগ চালোঁ আৰু ক'লোঁ যিহেতু ইমান জোৰ কৰি আছা এবাৰ চাওঁ চোৱাৰ পিছত তাত দেখুৱাই আছিলে সন্ত ৰামপালদেৱ মহাৰাজে দেৱী পুৰাণৰ পৰা যে ব্ৰহ্মা বিষ্ণু মহেশ্বৰ ঈশ্বৰ নহয় তেওঁলোকৰো জন্ম মৃত্যু হয় তেতিয়া আগ্ৰহ বাঢ়িলে আগ্ৰহ বঢ়াত সেইদিনাৰ পৰা মই দুই মাহলৈকে ছাৰ মই সৎসংগ শুনি থাকিলোঁ সকলো গ্ৰন্থ শিৱ পুৰাণৰ পৰা কুৰাণৰ পৰা বাইবেলৰ পৰা দুই মাহলৈকে সৎসংগ শুনাৰ পিছত মোৰ এনেকুৱা লাগিল যে আজিহে মই কোনো সঁচা সন্ত পালোঁ এতিয়া মই ভগৱানক বিচাৰি পাম তাৰপিছত তাতে যে হালধীয়া শাৰী আহে সাধনা চেনেলত তাৰ পৰা মই নম্বৰটো ল'লোঁ তাৰপিছত মই হাৰিয়ানালৈ ফোন লগালোঁ লগোৱাৰ পিছত ছাৰ ইয়াৰ পৰা গ'লোঁ যেনেকৈ আন পন্থত সকলো বস্তু লৈ খোৱা বস্তু লৈ টকা পইচা লৈ গৈছিলোঁ সেইধৰণে তালৈও লগত মই পইচা ল'লোঁ কাৰণ মোৰ এনেকুৱা লাগিল যে পৰমাত্মাক ইয়াত মই পাই যাম যেতিয়া মই চেণ্টাৰলৈ গ'লোঁ তেওঁলোকক ক'লোঁ যে ভগতদেৱ মই এতিয়া দীক্ষা ল'ব বিচাৰোঁ দীক্ষা লোৱাৰ বাবে কি কি কৰিব লাগিব আপুনি কৈ দিয়ক ক'লে যে একো কৰিব নালাগে আপুনি আপুনি এনেই দীক্ষা পাই যাব মোৰ এনেকুৱা লাগিল যে মই যেতিয়া আন গুৰুৰ ওচৰলৈ গৈছিলোঁ কিবা নহয় কিবা তাত দেখিছিলোঁ যে টকা পইচা নতুন কাপোৰ সকলো লৈ যাব লাগিছিল কিন্তু ইয়াত কৈছে যে এনেই হৈ যাব তাৰপিছত ক'লোঁ যে ঠিক আছে হ'ব মোক কিন্তু নাম লাগিব ক'লে ঠিক আছে তাৰ পিছদিনা ৰবিবাৰ আছিলে চাৰি জুন দুহেজাৰ সোতৰত ছাৰ আমি সন্ত ৰামপালদেৱ মহাৰাজৰ পৰা নাম দীক্ষা আমি প্ৰতিপত্নী দুয়োজনেই ল'লোঁ ছাৰ সন্ত ৰামপালদেৱ মহাৰাজৰ পৰা নাম দীক্ষা লোৱাৰ পিছত আপোনাৰ কি লাভ হ'ল ছাৰ আটাইতকৈ ডাঙৰ কথাটো হ'ল যে মই পৰমাত্মাক বিচাৰি মালিকক বিচাৰি যে ওলাইছিলোঁ পৰমাত্মা কোন হয় সকলোৰে মালিকজন কোন হয় সেয়া সন্ত ৰামপালদেৱ মহাৰাজৰ সৎংগ শুনি আৰু তেওঁৰ জ্ঞান লোৱাৰ বাবে সম্পূৰ্ণৰূপে সন্তুষ্ট হ'লোঁ সকলোতকৈ ডাঙৰ লাভটো এইটো হ'ল মই যে ঘূৰি ফুৰিছিলোঁ সেয়া মই সন্ত ৰামপালদেৱ মহাৰাজৰ শৰণত মই সেই স্থান পাই গ'লোঁ মই সেই পৰমাত্মাক পাই গ'লোঁ যে সেই পৰমাত্মা কোন হয় ছাৰ এই লাভ হ'ল মোৰ আৰু তাৰপিছত ছাৰ আৰ্থিক লাভ আৰ্থিক লাভ মানে ছাৰ আগতে আমি মইতো এনে উকিল উকালতিৰ কাম কৰোঁ ওকালতিৰ কাম কৰোঁ আৰু মৰ্যদাত থাকি ভক্তিও কৰোঁ তাৰপিছত ছাৰ ইমান পইচা মোৰ হ'বলৈ ধৰিলে পৰমাত্মা সন্ত ৰামপালদেৱৰ দয়া যিটো মই ভাবিবই নোৱাৰোঁ আচলতে মই পইচাৰ বাবে যোৱা নাছিলোঁ মইতো পৰমাত্মা ঈশ্বৰ বিচাৰিহে গৈছিলোঁ যে ঈশ্বৰ কোন হয় তেওঁক বিচাৰি কিন্তু সন্ত ৰামপালদেৱ মহাৰাজে ছাৰ মোক আৰ্থিক লাভ ইমান দিলে ইমান দিলে যে মই ক'ব নোৱাৰোঁ আৰু ছাৰ মোৰ ল'ৰাৰ যি ষ্ট'ন ছয় এম এমৰ কিডনীত পাথৰ হৈ গৈছিলে ছাৰ এয়া ৰিপৰ্ট হয় এবাৰ চাওক ডক্টৰে কৈছিল যে বিনা অপাৰেচনেৰে ঠিক নহ'ব এয়া আৰু আমি যেতিয়া নাম দীক্ষা ল'লোঁ তেতিয়া পাহৰিয়ে গ'লোঁ ভাবিছিলোঁ যে যেতিয়া পইচাৰ ব্যৱস্থা হ'ব অপাৰেচন কৰাই ল'ম না তাৰ কিবা বিষ হ'ল না আন কিবা হ'ল আজিলৈকে আমি ডক্তৰৰ ওচৰলৈকে যোৱা নাই দুহেজাৰ সোতৰৰ পৰা আজিলৈকে ডক্টৰৰ তাত যোৱা নাই ছাৰ আৰু তেনেকৈয়ে সেই ষ্টোন ঠিক হৈ গ'ল এয়া লাভ হ'ল ছাৰ আমাৰ তাৰপিছত মই ডায়েবেটিছ ৰোগতগ্ৰস্ত আছিলোঁ যেতিয়া আন মঠ আৰু পন্থত আছিলোঁ ডায়েবেটিছ ৰোগ আৰু বহুত ৰোগৰ বাবে মই চিন্তাত পৰিছিলোঁ ডক্টৰে কৈছিলে আপোনাৰ যি ভৰি এই ভৰিৰ যি হীৰা আছে সেয়া লাহে লাহে শুকাই গৈ আছে হীৰা শুকাই আছে ডায়েবেটিছত মানুহে প্ৰায় ভৰি কাটিবলগীয়া হয় মই ভাবিলোঁ যে মই মুক্তিদাতা সন্ত ৰামপালদেৱ মহাৰাজৰ শৰণত আছোঁ তেওঁ যি কৰিব যদি মৰিবলগীয়াও হয় মই এওঁৰ শৰণতেই মৰিম কিন্তু আজিলৈকে ছাৰ ডায়েবেটিছৰ কাৰণে যে মোৰ ভৰি শুকাই গৈ আছিলে জিন জিনাই আছিলে সকলোবোৰ তেনেকৈয়ে ঠিক হৈ গ'ল ছাৰ এয়া লাভ পালোঁ মই ছাৰ আৰু লাভ হৈছে ছাৰ মোৰ ছোৱালীৰ চিলেকশ্যন হোৱা নাছিলে মোৰ ছোৱালীৰ মেডিকেলত চিলেকশ্যনো হোৱা দুই বছৰ হ'ল এতিয়া মোৰ ছোৱালী মেডিকেল পঢ়ি আছে ছাৰ আৰু কি লাভৰ কথা ক'ম বহুত লাভ হৈছে ছাৰ কিন্তু মই থুল মূলকৈ ছাৰ আপোনাক কৈছোঁ মালিকে দিনে দিনে সদায় নতুন নতুন কিবা নহয় কিবা এনেকুৱা লাভ দি থাকে যে আমি ভাবিবও নোৱাৰোঁ আমি ভবাতকৈ বহুত বেছি দি আছে মালিকে আৰু দি থাকিব ছাৰ আপুনি আনন্দ মাৰ্গৰ গৰু বনালে তাৰপিছত শিৱগুৰু পন্থলৈ গ'ল তাৰপিছত আপুনি চন্থ মঠ পন্থলৈ গ'ল তাৰপিছত আপুনি কুমাৰ স্বামীক নিজৰ গুৰু বনালে তাৰপিছত আপুনি আশুতোষ মহাৰাজক গুৰু বনালে কিন্তু আপুনি যে বিচাৰি আছিলে সকলোৰে ভগৱান এজন সেই প্ৰশ্নৰ উত্তৰ আপুনি পোৱা নাছিলে তাৰপিছত আপুনি ইছাই ধৰ্মত কনভাৰ্ট হ'ল তাৰপিছত আপুনি মুছলমান ধৰ্মটো কনভাৰ্ট হ'ল ছাৰ কোৱা হয় যে গুৰু সলাব নালাগে গুৰু সলোৱাটো পাপ আপুনি গুৰুও সলালে আৰু ধৰ্মও সলালে আপুনি ভাল কৰিলেনে চাওক ছাৰ মইতো ঈশ্বৰকহে বিচাৰিছিলোঁ ভগৱানক বিচাৰিছিলোঁ মই সকলো ধৰ্মলৈ গ'লোঁ কিন্তু ক'তোৱে সন্তুষ্টি নাপালোঁ ভগৱানৰ নিৰ্দিষ্ট নাম নাই কোনোবাই ৰাম বুলি কৈছে কোনোবাই কৃষ্ণ বুলি কৈছে কোনোবাই কিবা কৈছে কোনোবাই অদৃশ্য কোনোবাই নিৰাকাৰ মোক এনেদৰেই কৈ কৈ বুজাই ৰাখিছিলে যে পৰমাত্মা এনেকুৱা হয় এনেকৈয়ে ভক্তি কৰা সকলোৱে এনেকৈয়ে কৰে আপুনিও কৰি থাকক বাছ হৈ যাব এনেকৈ কৈছিলে কিন্তু পৰমাত্মা কোন হয় সেয়া সন্ত ৰামপালদেৱ মহাৰাজৰ শৰণলৈ অহাৰ পিছতহে বেদ পুৰাণ গীতা বাইবেল সকলোতেই প্ৰমাণ পালোঁ যে পৰমাত্মাৰ নাম কবিৰ হয় কবিৰ দেৱ হয় ছাৰ আপুনি বহুত গুৰু বনালে বহুত পন্থও সলনি কৰিলে ধৰ্মও সলালে যাতে আপুনি গম পায় যে সকলোৰে মালিক এজন বুলি কোৱাজন কোন হয় তাৰপিছত আপুনি সন্ত ৰামপালদেৱ মহাৰাজৰ শৰণলৈ আহিলে সন্ত ৰামপালদেৱ মহাৰাজে আপোনাক ক'লে যে সকলোৰে মালিক এজন বোলাজন কবিৰ চাহেব হয় তেন্তে ছাৰ সন্ত ৰামপালদেৱ মহাৰাজে ক'ৰ পৰা প্ৰমাণ কৰিলে যে কবিৰ চাহেবেই সকলোৰে মালিক হয় সন্ত ৰামপালদেৱ মহাৰাজে বেদৰ দ্বাৰা প্ৰমাণ কৰালে তাৰপিছত গীতাৰ পৰা কুৰাণৰ পৰা কুৰাণৰ যি চূৰা আছে পঁচিছ চোৰত ফুৰকানী আয়ত নম্বৰ বাৱন্নত লিখা আছে ফালা টুটিয়াল কাফিৰিণ জিহাদমবিহীন জিহাদম কবিৰা কবিৰেই পৰমাত্মা কবিৰৰ বাহিৰে যিয়ে আনক পূজা কৰে সি কাফিৰ কিন্তু ছাৰ কবিৰক আল্লাহ বুলি আজিলৈকে মনা নাই কেৱল পৰমাত্মা বুলি আল্লাহৰ নামহে জানে তেওঁলোকে কুৰাণ আছে কুৰাণত লিখাও আছে বেদতো লিখা আছে কিন্তু না হিন্দুৱে জানে না মুছলমানসকলে জানে নিজৰ ঈশ্বৰক কোনোবাই কাৰোবাৰ পূজা কৰি আছে কোনোবাই কাৰোবাৰ পূজা কৰি আছে সকলোৰে মালিক এজন বুলি কোৱাজন কেৱল ৰামপালদেৱ মহাৰাজহে হয় ছাৰ সন্ত ৰামপালদেৱ মহাৰাজে চাৰিওটা ধৰ্মৰ হোলী বুকছ অৰ্থাৎ প্ৰমাণিত কিতাপৰ দ্বাৰা ক'লে যে সকলোৰে মালিক এজন কবিৰ চাহেব হয় আৰু তেওঁৱে সৃষ্টিৰ ৰচয়িতা তেন্তে ব্ৰহ্মা বিষ্ণু মহেশ্বৰ আৰু যে দেৱী দেৱতা আছে তেওঁলোক কোন হয় কথাটো শুদ্ধই ছাৰ সৃষ্টিৰ ৰচয়িতা কবিৰ চাহেব হয় যি শাস্ত্ৰত প্ৰমাণিত আৰু এই তিনিও ব্ৰহ্মা বিষ্ণু শিৱ এই তিনিওজন যি আছে তেওঁলোক মন্ত্ৰী পদত আছে এওঁলোক মন্ত্ৰী ঈশ্বৰ নহয় নকলো ধৰ্মগুৰুসকলে আমাক এই তিনি গুণৰ ভক্তিত ফচাই মনুষ্য জীৱনক অমূল্য মনুষ্য জীৱনক বৰবাদ কৰাই আছে আৰু নিজৰ নিজৰ দোকান চলাই আছে ছাৰ এয়া কোনো ঈশ্বৰৰ ভক্তি কৰাই থকা নাই সকলোৱে নিজৰ নিজৰ দোকান খুলি বহি আছে মইতো সকলো ধৰ্মৰ ওচৰলৈ গৈছিলোঁ বহু পন্থ বহু ধৰ্মগুৰুৰ ওচৰলৈ গৈছিলোঁ কিন্তু তাত দেখিছিলোঁ তাত পইচাৰ পাহাৰ লাগি আছে সকলোতে পইচা লাগে দৰ্শনৰ বাবে এঘাৰ হাজাৰ একৈছ হাজাৰ কিন্তু ইয়াত নাম দীক্ষা লোৱাৰ বাবে এক টকাও নালাগে ছাৰ আৰু তেওঁ সকলো শাস্ত্ৰৰ প্ৰকৃত অৰ্থ বুজাই কয় সন্ত ৰামপালদেৱ মহাৰাজে যে সকলোৰে মালিক কবিৰ চাহেব হয় তেওঁৱেই সৃষ্টিৰ ৰচয়িতা ছাৰ আপুনি এজন পঢ়া লিখা শিক্ষিত ব্যক্তি আৰু এডভোকেট হয় আপুনি বহুত গুৰু বনালে আৰু বহুত পন্থলৈও গ'ল ধৰ্মও সলালে সন্ত ৰামপালদেৱ মহাৰাজৰ বিষয়ে কোৱা হয় যে তেওঁৰ শ্ৰদ্ধালুসকল অন্ধভাৱে জড়িত এয়া কিমান দূৰ সত্য ছাৰ যি অন্ধশ্ৰদ্ধাৰ কথা কৈছে মই এম এ এল এল বি কৰা এডভোকেট হয় মোৰ লগৰ এনেকুৱা বহুত বন্ধু আছে যিয়ে নিজকে বহুত জ্ঞানী বুলি কয় যদি মই তেওঁলোকক সোধোঁ গীতা গীতাৰ বিষয়ে যে গীতা পঢ়িছেনে তেতিয়া গম পাওঁ যে কেৱল তেওঁলোকে গীতাৰ নামহে জানে হিন্দু ধৰ্মত যিমানবোৰ মানুহ আছে অন্ধবিশ্বাসত ভক্তিটো আচলতে তেওঁলোকেহে কৰি আছে প্ৰকৃত ভক্তিটো কেৱল সন্ত ৰামপালদেৱেহে কৈ আছে যে ভক্তিৰ মাৰ্গ কোনো অন্য হয় আৰু কৰাই আছে কিবা আন ইয়াততো সমাজত পঢ়া লিখা মানুহেও নিজৰ ধৰ্মশাস্ত্ৰক খুলি চোৱা নাই যি ধৰ্মগুৰুৱে কৈ দিয়ে তাকেই মানি লয় ইয়াততো সন্ত ৰামপালদেৱ মহাৰাজ সকলো ধাৰ্মিক কিতাপবোৰ খুলি খুলি দেখুৱাই আছে এটাও যদি প্ৰমাণ সেই নকলি ধৰ্মগুৰুসকলে দি দিয়ে যে সৃষ্টিৰ ৰচয়িতা অমুক ভগৱান হয় তেতিয়াহে বুজিম ইয়াততো সকলো গ্ৰন্থতেই প্ৰমাণ আছে অন্ধশ্ৰদ্ধাত জড়িত হোৱা নাই ছাৰ আমি সকলো শাস্ত্ৰ আমাৰ ওচৰত বেদ আছে চাৰিখন বেদ আছে কুৰাণ আছে বাইবেল আছে মোৰ ওচৰত বহুতো পুৰাণ আছে যেনে শ্ৰীমদ দেৱী ভাগৱত কিতাপ আছে মোৰ ওচৰত সকলোবোৰ চাই মিলাইহে মই ইয়ালৈ আহিছোঁ অন্ধশ্ৰদ্ধাত ইয়ালৈ অহা নাই মই ধন্যবাদ ছাৰ ধন্যবাদ আপুনি শুনি আছিলে জগতগুৰু তত্বদৰ্শী সন্ত ৰামপালদেৱ মহাৰাজৰ মংগল প্ৰৱচন অধিক জানিবৰ বাবে ভিজিট কৰক আমাৰ ৱেবছাইট ডাব্লিউ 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 ডট জগতগুৰু ৰামপালজী ডট অ' আৰ জি সন্ত ৰামপালদেৱ মহাৰাজৰ শুভ আশীৰ্বাদত সমগ্ৰ বিশ্বতে পাঁচশতকৈও অধিক নাম দীক্ষা কেন্দ্ৰ আছে য'ত সন্ত ৰামপালদেৱ মহাৰাজৰ দ্বাৰা বিনামূলীয়া নাম দীক্ষা দি থকা হৈছে আপোনাৰ নিকটৱৰ্তী নাম দীক্ষা কেন্দ্ৰৰ ঠিকনা জানিবলৈ সম্পৰ্ক কৰক এইট টু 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 এইট এইট জিৰ' ফাইভ ফ'ৰ ওৱানত